মোৰ ইউটিউব চেনেলৰ অন্যতম ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি একদম কামৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আচলতে এয়া দেখিছেনে, মই বাহিৰত কাপোৰ আছিলে, এতিয়া আবেলিৰ সময়ত কাপোৰখিনি সুমুৱাই মই কাপোৰখিনি জাপিবলৈ লৈছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো শ্বুট কৰি থাকোঁ এনেকৈ। আৰু এয়া ৰুমটো দেখিছেনে, গোটেই অৱস্থা নাই, পৰ্দা চৰ্দা গোটেই খুলি ৰখা হৈছে, কাপোৰকেইখন এনেকৈয়ে জাপি লৈছোঁ আৰু তাৰপিছতে বেলেগ কামো আছে কৰিমগৈ বাৰু, কিন্তু তাৰ আগতে কাপোৰকেইটা জাপি মই ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ইয়াৰ পৰাই আজিৰ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব ভিডিঅ'টো। আৰু মই মোৰ দৈনন্দিন জীৱনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ, সেইকাৰণে মই ভিডিঅ'টো কামৰ পৰাই ষ্টাৰ্ট কৰিলোঁ আজিৰ। আৰু কেনেকুৱা পালে কমেণ্টত জনাব ভিডিঅ'টো, আৰু স্কিপ নকৰাকৈ যেন শেষলৈকে চাই তাৰে আশা কৰিলোঁ। তেতিয়াহ'লে আগলৈ চাই যাওক ভিডিঅ'টো। আৰু এই ফটোখিনি দেখিছেনে, সেইদিনা যদি মোৰ ভিডিঅ' আগত চাইছে আগৰ ভিডিঅ', তাত গম পাব যে সেইদিনা ছুপাৰ মাৰ্কেট গৈছিলোঁ, যোৰহাট উন্নয়ন ছুপাৰ মাৰ্কেট, তাতে গৈ এই ফটোখিনি বনাই আনিলোঁগৈ। এইবোৰ বেটাৰ জন্ম হোৱাৰ সময়ৰ ফটো, যিহেতু মোবাইল বা লেপটপত থ'লে কেতিয়াবা মানে উৰি যোৱা চান্স থাকে নহয় জানো, সেইকাৰণে এনেকৈয়ে মানে ফটো ফ্ৰেম কৰি বনাই আনিলোঁ চিনটো থাকি যাবৰ কাৰণে। বেটা যিখন হস্পিটেলত জন্ম হৈছিলে তাৰো ফটোখন বনাই আনিলোঁ। এয়া সন্ধিয়া সময়, বেটা মানুহ প্ৰাৰ্থনা কৰি আছে পেহীয়েকৰ লগত, আৰু এয়া দেখিছেনে, এয়া প্ৰাৰ্থনাৰ সময়ত এইবোৰ কৰি আছে এই ল'ৰাটোৱে। আৰু এয়া সন্ধিয়া সময়ত আমাৰ ঘৰৰ পৰিৱেশটো এনেকুৱাই হৈ থাকে, বেটা মানুহ এনেকৈ মানে পেহীয়েক আৰু আইতাকৰ লগতে এনেকৈ খেলি থাকে সি। আৰু মই ভাবিলোঁ সময়বোৰ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। এয়া খেলনা লৈ এয়া বাচ্চাই খেলিছে পুৰা, কিনো ক'ব আৰু, এনেকৈ দিনবোৰ পাৰ হয় আমাৰ। আৰু এয়া ভণ্টিয়ে বনাব লৈছে মাংস, আৰু তাই মাংস খুব ধুনীয়া ৰান্ধে, সেইকাৰণে এয়া বিলাহী পিঁয়াজ এইবোৰ সব ৰেডি কৰি লৈছে বনাবৰ কাৰণে, আৰু এইখিনি জিৰা ৰাইচৰ কাৰণে ৰেডি কৰি লৈছে। আৰু এয়া বেটা আৰু পাপা, মোৰ হাজবেণ্ড আৰু আমাৰ বাচ্চাটো, ইয়াত দেখিছেনে ইহঁত দুয়োটাই এনেকৈয়ে কৰি থাকে যেতিয়া লগ পায়, চিকুটা চিকুটি, কিনো ক'ব আৰু, মোৰ হাজবেণ্ড এনেকুৱা ধেমেলীয়া, কি ক'ব, লগ পালে মানে যোনে লগ পাইছে তেওঁলোকেহে জানে কেনেকুৱা। আৰু এয়া দুটা মানুহ সেই একেই হৈ হৈ গৈ আছেগৈ, আৰু দেউতা আৰু পাপা দুয়োটাৰ ধেমালি এইবোৰ। আৰু মই ইয়াত পিছতে ইহঁতক ভিডিঅ' কৰি আছিলোঁ সন্ধিয়া। মই এইজনী কি ক'ম আৰু, মোৰ অৱস্থা বেয়া হোৱাই নাই, কিনো ক'ম এনেকৈ আৰু তাৰ কৰিছোঁ দিনবোৰ। আৰু এয়া জিৰা ৰাইচ হৈ গ'ল ৰেডি, মই বেটা শুই গ'ল কাৰণে ৰুমতে ভাত খাব লৈছোঁ, জিৰা ৰাইচ আৰু মাংস খাব লৈছোঁ। চাম পাপাৰ পুৰণা ফটোবোৰ, সৰু কালৰ ফটোবোৰ, আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ফটোবোৰ। এই ফটোখন যে দেখিছে, এই ফটোখনত থকা অকণমানি বাচ্চাটোৱে হৈছে মোৰ হাজবেণ্ড, তেওঁ ডেৰ বছৰত ফটো ক্লিক কৰা আমাৰ ডাঙৰ দাদাৰ লগত, মানে মোৰ হাজবেণ্ডৰ দাদাকৰ লগত ক্লিক কৰিছিলে সেই ফটোকপি। আৰু এনেকৈ বিবুৰ নিচিনা চিম্পল চেম আছিলে দেখিছিলে, মানে আমাৰ বাচ্চাটোৰ নিচিনা আৰু। আৰু মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু এইবোৰ পুৰণি ফটো মোৰ হাজবেণ্ডৰ আৰু ফেমিলিৰ, আৰু মই কি ক'ম আৰু। হেল্ল' এভৰিৱান, আজি অন্য এটা দিনৰ ভ্লগটো আকৌ ষ্টাৰ্ট কৰিছোঁ। আচলতে এটা ভ্লগ মানে শেষ কৰিবলৈ মোৰ কাৰণে তিনিদিন সময় লাগি গৈছেগৈ। আচলতে আপোনালোকৰ বাৰু এদিনতে হয় মই গম পাইছোঁ, কিন্তু মই মানে ইমানেই ল'ৰাটোৰ লগত বিজি যে মই ভ্লগৰ কাৰণে সময় পোৱা নাই। আৰু আজি এই তিনিআলিৰ পৰা আহোঁগৈ, আমাৰ ওচৰতে থকা কেইপদমান বস্তু ল'বলৈ আছে, মই ভাবিলোঁ সময়কণ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আজি যিহেতু দেওবাৰ হয়, আৰু দেওবাৰ কাৰণে মানে আমাৰ ওচৰতে এখন বজাৰ বহে, তালৈও যাম চাগে যদি সময় হয়, মই দেখাম বাৰু। তেতিয়াহ'লে ব'লক আজি দিনটোৰ ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। হেল্ল' এভৰিৱান, আমাক আজি মানে আমাৰ ওচৰৰ বৰমা এজনীৰ ঘৰত ভাত খাবলৈ মাতিছে, আৰু আমি ভাত খাব যাম। আৰু আজি দিনটো কি কি কৰোঁ মই দেখাই থাকিম আপোনালোকক, ব'লক তেতিয়াহ'লে। এতিয়া বজাৰলৈ যাব ওলাইছিলোঁ, কিন্তু পটককৈ ভাতকেইটা খাবলৈ মাতিলে, ভাত হ'লেই মানে, সেইকাৰণে ভাতকেইটা খাই আহোঁগৈ, তাৰপিছত বজাৰ যাম, আৰু তাৰপিছত মই দেখাই থাকিম আপোনালোকক। আজি ভাত খাব মাতিছে যিহেতু, সেইকাৰণে ৰখাই নথওঁ তেওঁৰ লগত। হাজবেণ্ডে ইমান কথা পাতিছে মানে মানে আহি পেলাই বজাৰলৈ যাম। আৰু এতিয়া বৰমাহঁতৰ ঘৰত কি কি কৰোঁগৈ তাকে দেখাম বাৰু, ব'লক তেতিয়াহ'লে।
আৰু আমি এয়া যাব ওলাইছোঁ আৰু ভিতৰুৱা ৰাস্তাটোৱেদি গ'লোঁ বৰমাহঁতৰ ঘৰলৈ আৰু এইটো বৰমাহঁতৰ ঘৰ বৰমাহঁতৰ ঘৰলৈ আহিলোঁ আৰু এয়া বিভু পেহী আৰু ময়ো পিছে পিছে গৈছোঁ আৰু দিয়কচোন আমাৰ আচলতে ভাত খাব মাতিছে তেওঁলোকৰ ঘৰত মোৰ হাজবেণ্ডৰ ছুটি হৈছে যিহেতু সেইকাৰণে মানে আমাক ভাত খাব মাতিলে গোটেইকেইটাকে আৰু দুপৰীয়া সময় বজাৰলৈ তাৰপৰা আহি যাম বৰমাহঁতৰ এইয়া বৰমাই বৰ চখ ফুল চুল কৰাত এই ফুলবোৰ কৰি থৈছে ইমান ধুনীয়াকৈ আৰু এয়া বৰমাহঁতৰ ঘৰলৈ আহিলোঁ আৰু দুটামান মোৰ হাজবেণ্ডে এয়া তেওঁলোকৰ ঘৰত গৈ মোবাইল টিপাত ব্যস্ত আৰু ইয়াতে খানা ৰেডি কৰিছে ইয়াতে খাম আৰু লাহেকৈ আৰু দেখিছেনে আৰু এইজনী মনে পানী পূৰা যোগাৰ কৰি আছে জল্দি জল্দিকে আৰু বৰমাহঁতৰ ঘৰৰ ওপৰৰ পৰা মানে চাদৰ ওপৰৰ পৰা মই আমাৰ ওচৰৰ ওপৰতো চাম ভাবিছোঁ মানে আমাৰ ওচৰখন আৰু এইয়া চাদৰৰ ওপৰত উঠি পেলাই মা ভণ্টি আৰু বিবু অলৰেডি উঠি আছেই তাতে গৈ পিনি আৰু এনেকৈ ভাল লাগে নহয় জানো বাৰু ওপৰৰ পৰা তলখন চাই কাৰ কাৰ বাৰু ভাল লাগে এনেকৈ আৰু এইয়া খানা ৰেডি বনাই বহুত বহুত বনাইছিলে বৰ ধুনীয়াকৈ আৰু এয়া মোৰ এইয়া ইহঁতি অলৰেডি খাই শেষ কৰিব হ'ল মামাহঁতৰ ঘৰত খাই বৈ এয়া ওলাই আহিছোঁ বেটাৰ কাৰণে জলপান ৰেডি কৰিবলৈ আৰু ভিডিঅ'টো চাই থাকিব আগলৈ এতিয়া যাম বজাৰলৈ অকণমান ৰৈ পিনি আগলৈ চাই যাওক আমি এতিয়া বজাৰলৈ আহি আছোঁ মোৰ হাজবেণ্ড বজাৰত আছে আৰু আমি দুইজনী আহিছোঁ তেওঁক বজাৰতে লগ কৰিমগৈ আপোনালোককো দেখাই থাকিম আচলতে বজাৰখন আমাৰ ওচৰতে হয় সেইকাৰণে ভণ্টি আৰু মই এনেকৈ আহিছোঁ বজাৰলৈ যাম এতিয়া দুইজনী বজাৰত পাই মই বজাৰত আপোনালোকক ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰি দিম আপোনালোকে চাই যাব আৰু এইখনেই হৈছে চিনামৰা হাট বজাৰ আৰু এই চিনামৰা হাট বজাৰ দেওবাৰে বহে আৰু দেখিছেনে বিভিন্ন ধৰণৰ মানুহৰ ইয়াত সমাগম হয় আৰু এইখন ব্ৰিটিছৰ দিনৰ হয় বজাৰৰ পৰা আহি ভাগৰ জোগৰে বাহিৰত অকণমান বহিলোঁ তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছিলোঁ আজিলৈ আহিছোঁ তেতিয়াহ'লে বাই বাই